ইয়াৰ মোহৰ উচ্চতম ন্যায়ালয়ে মাৰিলে। উচ্চতম ন্যায়ালয়ে 1971 চনেই অসম চুক্তিৰ আধাৰত নিৰ্ধাৰিত 1971 চনেই অসমত বিদেশী চিনাক্তকৰণৰ ভিত্তিবৰ্ষ বুলি ক'লে। এয়া আমি সকলোৱে জানো, এই বাতৰিয়ে কালি শিৰোনাম দখল কৰিছিল, ৰাতিপুৱাৰ সংবাদ পত্ৰসমূহতো এই বাতৰিয়ে ফ্লায়াৰ হিচাপে প্ৰকাশ পাইছিলে। কিন্তু এই মুহূৰ্তৰ ব্ৰেকিং নিউজটো হৈছে, প্ৰিয় দৰ্শক, এই যি গোচৰটো, যিটো গোচৰৰ নিষ্পত্তি হ'ল কালি, যিটো গোচৰৰ চূড়ান্ত ৰায় উচ্চতম ন্যায়ালয়ে প্ৰদান কৰিলে, এই গোচৰটোৰ যি গোচৰীয় পক্ষ মতিউৰ ৰহমান, অসম সন্মিলিত মহাসংঘৰ মুৰব্বী মতিউৰ ৰহমান, তেওঁ কিন্তু পুনৰ পৰিকল্পনা কৰিছে উচ্চতম ন্যায়ালয়ৰ কাষ চপাৰ। মতিউৰ ৰহমানে নামানে 1971 চন, বা আৰু সেইকাৰণেই যি এক চূড়ান্ত ৰায় উচ্চতম ন্যায়ালয়ে প্ৰদান কৰিলে কালি, সেই ৰায়ক প্ৰত্যাহ্বান জনাই এক ৰিভিউ পিটিশ্যন পুনৰ উচ্চতম ন্যায়ালয়ত দাখিল কৰাৰ পৰিকল্পনা তেওঁ কৰিছে। ইতিমধ্যে আমি গম পাইছোঁৱেই, 1971 চনক বাহাল ৰাখিলে উচ্চতম ন্যায়ালয়ে, পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে এক ৰায় প্ৰদান কৰিলে, আৰু সেই ৰায়ত চাৰিগৰাকী ন্যায়াধীশে, সাংবিধানিক বিচাৰপীঠখনৰ নেতৃত্ব বহন কৰিছিল ডি ৱাই চন্দ্ৰচূড়ে, চাৰিগৰাকীয়ে 1971 চনক বৈধতা প্ৰদান কৰিলে। 1971 চনৰ ভিত্তিত নাগৰিকত্ব আইন 1955 সংযোজন হোৱা নতুন দফা 6ক সাংবিধানিক বৈধতা প্ৰদান কৰিলে। কিন্তু এজন জাজ, জাষ্টিছ পাৰ্ডিৱালাই ক'লে 6ক অসাংবিধানিক। তেওঁ ক'লে, তেওঁ নিৰ্দেশ দিলে, এই জাজমেণ্টটো প্ৰদান কৰাৰ দিনটোৰ পৰা 6ক প্ৰত্যাহাৰ হ'ব লাগে। কিন্তু তেওঁৰ জাজমেণ্টটো মাইনৰিটি জাজমেণ্ট আছিলে, তেওঁ মাত্ৰ এজনেই 6ক প্ৰত্যাহাৰ কৰাৰ কথা কৈছিলে, বাকী চাৰিজনে যিহেতু 6ক বাহাল ৰখাৰ কথা ক'লে, সেইকাৰণে তেওঁৰ যি নিৰ্দেশ, সেই নিৰ্দেশ কাৰ্যকৰী নহ'ব। কিন্তু তেওঁ কৈছিলে যে আজিৰ তাৰিখৰ পৰাই, অৰ্থাৎ কালিৰ পৰাই, 17 অক্টোবৰৰ পৰাই 6ক প্ৰযোজ্য নহ'ব। যি কি নহওক, আমি ৰিভিউ পিটিশ্যনৰ প্ৰসংগটোলৈ আহোঁ। ইতিমধ্যে মতিউৰ ৰহমানৰ সৈতে আমাৰ কথা বতৰা হৈছিলে, তেওঁ কৈছে যিহেতু তেওঁ 1971 চনক প্ৰত্যাহ্বান জনাই, বা নাগৰিকত্ব আইনৰ 6ক প্ৰত্যাহ্বান জনাই 1971 চনক অবৈধ বুলি ঘোষণা কৰিব লাগে, সেই প্ৰাৰ্থনা জনাই উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল। গতিকে তেওঁ 1971 চনটো মানি নোলোৱাৰ কথাটো খুবেই স্বাভাৱিক, বিচৰা নাছিল কাৰণে উচ্চতম ন্যায়ালয়ৰ তেওঁ কাষ চাপিছিলে। আৰু উচ্চতম ন্যায়ালয়ত তেওঁৰ কথা নৰজিলে, গতিকে তেওঁ এতিয়া নেক্সট লিগেল যিটো অপশ্যন, সেই নেক্সট লিগেল ৰিমেডিটো তেওঁ ব্যৱহাৰ কৰাৰ দিশে অগ্ৰসৰ হৈছে। আৰু যেতিয়ালৈকে গোচৰীয় পক্ষৰ সেইটো নিয়মেই, গোচৰীয় পক্ষই যেতিয়ালৈকে সকলো লিগেল ৰিমেডিজ ব্যৱহাৰ কৰি নলয়, বা সকলো লিগেল ৰিমেডিজ একজষ্ট হৈ নাযায়, তেতিয়া তেওঁলোক গোচৰটোৰ সৈতে লাগি থাকে, যেতিয়ালৈকে সন্তুষ্ট নহয়, আৰু যেতিয়ালৈকে সকলো লিগেল ৰিমেডিজ শেষ হৈ নাযায়, তেওঁলোকে সেই বিষয়টো লাগি থাকে। প্ৰিয় দৰ্শক, হোৱাইট বোৰ্ডখন ব্যৱহাৰ কৰি কিছু বিশ্লেষণ আগবঢ়াবলৈ প্ৰয়াস কৰিম। হোৱাইট বোৰ্ডখন ব্যৱহাৰ কৰিছোঁ, বিশ্লেষণটো আমাৰ হৈছে ৰিভিউ পিটিশ্যন কেতিয়া কেনেকৈ পেলাব পৰা যায়, ৰিভিউ পিটিশ্যন পেলোৱাৰ অৱকাশ কেতিয়া থাকে, আৰু ৰিভিউ পিটিশ্যন দাখিল কৰি গোচৰীয় পক্ষ ক'ত ক'ত সফল হৈছে, সেই গোটেই সমগ্ৰ বিষয়টোৰ এক বিশ্লেষণ দাঙি ধৰাৰ। উচ্চতম ন্যায়ালয়ত যেতিয়া আমি কেতিয়াবা গুৱাহাটী হাইকোৰ্টত কোনোবা গোচৰীয় পক্ষই কিবা গোচৰ তৰিলে, গুৱাহাটী হাইকোৰ্টে কিবা তাৰ জাজমেণ্ট দিলে, সেই জাজমেণ্টটোত যদি সন্তুষ্ট নহয়, তেতিয়া গোচৰীয় পক্ষ যাব পাৰে কলৈ, সুপ্ৰিম কোৰ্টলৈ। গুৱাহাটী হাইকোৰ্টৰ নেক্সট এপিলেট অথৰিটি হৈছে সুপ্ৰিম কোৰ্টলৈ। উদাহৰণ, সমান্তৰালকৈ জবাবদিহি পক্ষই বা ডিফেন্স কাউন্সিলে বা যিকোনো পক্ষই, দুটা পক্ষৰ যিকোনো পক্ষই ৰায়দানৰ সৈতে সন্তুষ্ট নহ'লে, তেওঁলোক নেক্সট হায়াৰ কোৰ্টলৈ যাব পাৰে। যদি উচ্চ ন্যায়ালয় সন্তুষ্ট নহয়, সুপ্ৰিম কোৰ্টলৈ যাব পাৰে। তলৰ ছাবঅৰ্ডিনেট কোৰ্টৰ গোচৰত সন্তুষ্ট নহৈ কোনো পক্ষ যদি উচ্চতম ন্যায়ালয়লৈ যায়, তেওঁলোকে স্পেচিয়েল লীভ এপিল কৰিব লাগে। কিন্তু ৰিভিউ সুপ্ৰিম কোৰ্টৰে এটা জাজমেণ্টক প্ৰত্যাহ্বান জনাই সুপ্ৰিম কোৰ্টত ৰিভিউ পিটিশ্যন দাখিল কৰাৰ নিয়মবোৰ কি কি? এতিয়া মতিউৰ ৰহমানে কৈছে তেওঁ 1971 চন নামাত নাই, স্বাভাৱিক কথা, আছুক জবাবদিহি পক্ষ কৰা হৈছিলে সেই গোচৰটোত, ভিত্তিবৰ্ষৰ গোচৰটোত, আছুৱে 1971 চনেই ভিত্তিবৰ্ষ হৈ থাকিব লাগে বুলি শপতনামা যোগেদি অৱগত কৰিছিল উচ্চতম ন্যায়ালয়ক। কেৱল আছুৱেই নহয়, আমচু বা অসম চৰকাৰ, বিজেপি শাসিত অসম চৰকাৰ বা কংগ্ৰেছ, সকলোৱে 1971 চন লাগে বুলি কৈছিলে, সকলোৱে নিজা নিজা যুক্তি আছে, সেই বিষয়লৈ আহিম। কিন্তু প্ৰথমতে বিশ্লেষণ কৰোঁ, আহক, ৰিভিউ পিটিশ্যন উচ্চতম ন্যায়ালয়ত কেনেকৈ পেলাব পৰা যায়। ৰিভিউ পিটিশ্যন পেলাব পৰা যায় উচ্চতম ন্যায়ালয়ত ৰিভিউ পিটিশ্যন পেলোৱাৰ নিয়মটো সন্নিৱিষ্ট কৰা হৈছে ভাৰতৰ সংবিধানৰ 1137ত। ভাৰতৰ সংবিধানৰ 1137ত উল্লেখ থকা
নীতি নিয়মৰ যোগেদি এগৰাকী ব্যক্তিয়ে যদি উচ্চতম ন্যায়ালয়ৰে কিবা এটা জাজমেণ্টত সন্তুষ্ট নহয় সেইখন ন্যায়ালয়তে সৰ্বোচ্চ ন্যায়ালয়তে তেওঁ ৰিভিউ পিটিশ্যন পেলাব পাৰে ৰিভিউ পিটিশ্যন উচ্চতম ন্যায়ালয়ত পেলোৱাৰ যিসমূহ নিয়ম সেই নিয়মসমূহ সন্নিৱিষ্ট কৰা আছে আৰ্টিকেল 145ত গতিকে আৰ্টিকেল 145ত সন্নিৱিষ্ট প্ৰচিডিউৰৰ যোগেদি আৰ্টিকেল 137ত উল্লেখ থকা ক্ষমতাৰ ব্যৱহাৰ কৰি গোচৰীয় পক্ষই হওক বা জবাবদিহি পক্ষই হওক বা আন কোনো থাৰ্ড পাৰ্টিয়ে হওক তেওঁলোকে উচ্চতম ন্যায়ালয়ত ৰিভিউ পিটিশ্যন পেলাব পাৰে পুনৰ কৈছোঁ আৰ্টিকেল 145ত উল্লেখ থকা নিয়মৰ যোগেদি আৰ্টিকেল 137ে প্ৰদান কৰা ক্ষমতাৰ যোগেদি গোচৰটোত জড়িত যিকোনো পক্ষই ৰিভিউ পিটিশ্যন পেলাব পাৰে গোচৰীয় পক্ষইটো পেলাবই পাৰে কাৰণ গোচৰীয় পক্ষ উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল কাৰণ তেওঁ এগ্ৰিভ পাৰ্টি তেওঁ কিবা এটা বিষয়ত সন্তুষ্ট হোৱা নাছিলে উদাহৰণস্বৰূপে মতিউৰ ৰহমান 1971 চন ভিত্তিবৰ্ষ ন কৰিব নালাগে বুলি উচ্চতম ন্যায়ালয়লৈ গৈছিলে কাৰণ তেওঁ এগ্ৰিভ পাৰ্টি 1971 চনক ভিত্তিবৰ্ষ কৰাৰ কাৰণে তেওঁৰ যি জীৱনশৈলী বা সংস্কৃতি সেয়া বিনষ্ট হৈছে বুলি তেওঁ ভাবিছিলে গতিকে তেওঁৰ জীৱনশৈলী সংস্কৃতি সুৰক্ষা কৰাৰ স্বাৰ্থত তেওঁ উচ্চতম ন্যায়ালয়লৈ গৈছিলে গোচৰীয় পক্ষ যিহেতু বাই ডিফল্ট এগ্ৰিভ পাৰ্টি গোচৰীয় পক্ষই চিধা চিধি ৰিভিউ পিটিশ্যন দাখিল কৰিব পাৰে বা আন কোনোবা যদি এগ্ৰিভ থাৰ্ড পাৰ্টি থাকে তেওঁ সংবিধানৰ এইকেইটা অনুচ্ছেদ ব্যৱহাৰ কৰি ৰিভিউ পিটিশ্যন দাখিল কৰিব পাৰে কিন্তু কিছুমান নিয়ম আছে এতিয়া 17 অক্টোবৰৰ 17 তাৰিখে 1971ক বৈধতা লাভ কৰিলে যদি এই উচ্চতম ন্যায়ালয়ৰ যি এই ৰায় 1971ক বৈধতা প্ৰদান কৰাৰ যি ৰায় এই ৰায়ত যদি কোনোবা সন্তুষ্ট নহয় যিকোনো পক্ষই সেয়া গোচৰীয় পক্ষই হওক বা থাৰ্ড পাৰ্টি হওক সন্তুষ্ট নহয় তেওঁলোকে উইদিন 30 ডেইজ চুপ্ৰিম কোৰ্টত ৰিভিউ পিটিশ্যন দাখিল কৰিব পাৰিব ৰিভিউ পিটিশ্যন দাখিল কৰিব পাৰিব কিন্তু ৰিভিউ পিটিশ্যন দাখিল কৰিবলৈ হ'লে এটা ষ্ট্ৰং চাফিচিয়েণ্টলি ষ্ট্ৰং এটা কাৰণ থাকিব লাগিব চাফিচিয়েণ্টলি ষ্ট্ৰং এটা ৰিজন থাকিব লাগিব চাফিচিয়েণ্টলি ষ্ট্ৰং ৰিজন তেতিয়াহে ৰিভিউ পিটিশ্যন দাখিল কৰিব পাৰিব বা ৰিভিউ পিটিশ্যন আদালতৰ মজিয়াত এডমিট হ'ব মূলতঃ যিসকল আইনৰ ছাত্ৰ তেওঁলোকে জানিব ভাৰতৰ ন্যায়পালিকাত বা বিশ্বৰ বিভিন্ন প্ৰান্তৰ দেশসমূহৰ ন্যায়পালিকাত এটা তত্ত্ব আছে তত্ত্বটো হ'ল ষ্টেয়াৰ ডিচাইচিছ এটা লেটিন শব্দ ষ্টেয়াৰ ডিচাইচিছ এই তত্ত্বৰ যোগেদি চুপ্ৰিম কোৰ্ট পৰিচালিত হয় ষ্টেয়াৰ ডিচাইচিছ এই তত্ত্বৰ যোগেদি চুপ্ৰিম কোৰ্ট পৰিচালিত হয় এই তত্ত্বৰ অৰ্থ হৈছে টু ষ্টেণ্ড বাই থিংছ ডিচাইডেড অৰ্থাৎ এবাৰ যি সিদ্ধান্ত উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰিলে সেই সিদ্ধান্ত বাহাল ৰখাৰে এক নীতিৰ যোগেদি পৰিচালিত হয় উচ্চতম ন্যায়ালয় কিন্তু যিহেতু কোনোবা এগৰাকী ব্যক্তিয়ে যদি ভাবে উচ্চতম ন্যায়ালয়ৰ সেই ৰায়ৰ পৰা তেওঁ ন্যায় নাপালে তেতিয়া তেওঁৰ হাতত যদি ষ্ট্ৰং কাৰণ আছে শক্তিশালী কাৰণ আছে তেওঁ ৰিভিউ পিটিশ্যন পেলাব পাৰিব এই নিয়মবোৰৰ মাজেদি যিবোৰ নিয়মৰ কথা মই ক'লোঁ কিন্তু ষ্ট্ৰং এটা ৰিজন লাগিব মেৰিট থাকিব লাগিব যদি সেই মেৰিট নাথাকে তেতিয়া উচ্চতম ন্যায়ালয়ে সেই পিটিশ্যনখন গ্ৰহণ কৰাৰ পিছত পিটিশ্যনখনত যদি মেৰিট নাপায় তেতিয়া কিন্তু পিটিশ্যনখন প্ৰত্যাখ্যান কৰাৰ পূৰ্ণ অৱকাশ থাকে আৰু গোচৰীয় পক্ষ বা যিটো পক্ষই সেই পিটিশ্যনখন দাখিল কৰে ৰিভিউ পিটিশ্যন তেওঁৰ ওপৰত কষ্ট লগোৱাৰো পূৰ্ণ সম্ভাৱনা থাকে এতিয়া যদিহে মানি ল'লোঁ মতিউৰ ৰহমানে ৰিভিউ পিটিশ্যন দাখিল কৰিলে উচ্চতম ন্যায়ালয়ত 1971 চনক পুনৰ বিচাৰি সেই ৰিভিউ পিটিশ্যনখন কিন্তু যিধৰণে তেওঁৰ মূল আবেদনখনৰ শুনানি হৈছিল সেই ধৰণৰ শুনানি নহ'ব সেই ৰিভিউ পিটিশ্যনখনত অসন্তুষ্টি ক'ত আছে সেই কথা মতিউৰ ৰহমানে বা সন্মিলিত মহাসংঘই উল্লেখ কৰিব লাগিব অসন্তুষ্টি ক'ত আছে জাজমেণ্ট অফ এৰৰ ক'ত হৈছে বা কিবা প্ৰয়োজনীয় তথ্য আছিল নেকি যি তথ্য উপস্থাপন কৰিব পৰা নগ'ল বিভিন্ন কাৰণত আদালতৰ মজিয়াত বা নতুনকৈ কিবা তথ্যই আত্মপ্ৰকাশ কৰিলে নেকি যিটো তথ্য পূৰ্বতে নাছিলে কিন্তু যিটো তথ্যই জাজমেণ্টত প্ৰভাৱ পেলাব পাৰে যেনে কিবা যদি তথ্য থাকে বা যে কোনো কিবা যদি তথ্য মিছ আউট হ'ল তেতিয়া সেই তথ্যসমূহ গোচৰীয় পক্ষই দাখিল কৰিব লাগিব কিন্তু চাফিচিয়েণ্ট ৰিজন থাকিব লাগিব তাৰ সমান্তৰালকৈ তেনেকুৱা কিবা কাৰণ থাকিব লাগিব তথ্য উপস্থাপন কৰিব পৰা নগ'ল বা তেনেধৰণৰ কিবা কাৰণ থাকিব লাগিব তেতিয়াহে ৰিভিউ পিটিশ্যন তেওঁ দাখিল কৰিব পাৰিব আৰু মই ক'লোৱেই ষ্টেয়াৰ ডিচাইচিছ তত্ত্বৰ যোগেদি চুপ্ৰিম কোৰ্ট পৰিচালিত হয় ৰিভিউ পিটিশ্যনৰ বিষয়সমূহত কিন্তু উদাহৰণ নথকা নহয় মন কৰিব মই বেছি উদাহৰণ নিদিওঁ এটাই উদাহৰণ দিছোঁ ৰিভিউ পিটিশ্যনৰ 2013 চনত উচ্চতম ন্যায়ালয়ৰ 3 জাজেছ বেঞ্চে এটা ৰায় দিছিলে নীটৰ সন্দৰ্ভত মেডিকেল কলেজৰ এণ্ট্ৰেঞ্চ এক্সাম হৈছে নীট সন্দৰ্ভত এক ৰায় দিছিলে
নিট কুয়েজ কৰিছিল, নিটৰ পৰীক্ষা কুয়েজ কৰিছিল, কেনচেল কৰিছিল, নিটৰ পৰীক্ষা পাতিব নালাগে বুলি কৈছিল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, ভাৰত চৰকাৰে। কিন্তু সেই একে উচ্চতম ন্যায়ালয়ৰ সেই একেখন বিচাৰপীঠে 2016 চনত একেখন বিচাৰপীঠ নহয়, এজন অৱসৰ হোৱাৰ এজনে অৱসৰ গ্ৰহণ কৰাৰ কাৰণে তেওঁৰ ঠাইত আন এজন বিচাৰ ন্যায়াধীশ আহিলে, কিন্তু 2016 চনত একেখন সৰ্বোচ্চ ন্যায়ালয়ে আকৌ নিট বাহাল ৰখাৰ নিৰ্দেশ দিলে আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক নিট পৰিচালনা কৰিবলৈ, পৰীক্ষা পাতিবলৈ নিৰ্দেশ দিলে। গতিকে উদাহৰণ আছে একেখন সৰ্বোচ্চ ন্যায়ালয়ে নিজৰে জাজমেণ্টক ৰিভিউ কৰাৰ আৰু সেই জাজমেণ্টক অভাৰটাৰ্ণ কৰি আন এক একেবাৰে বিপৰীত ৰায় প্ৰদান কৰাৰো আমাৰ হাতত উদাহৰণ আছে। কিন্তু 1971 চনৰ আৰু 1900 অসমৰ বেলিকা যি ভিত্তিবৰ্ষৰ যি ৰায় 1971 চন উচ্চতম ন্যায়ালয়ে বাহাল ৰাখিলে, এই ৰায় সন্দৰ্ভত সৰ্বোচ্চ ন্যায়ালয়ে কি সিদ্ধান্ত গ্ৰহণ কৰে যদিহে ৰিভিউ পিটিশ্যন পেলোৱা হয়, সেয়া লক্ষণীয় হ'ব। তাৰ সমান্তৰালকৈ কিন্তু ৰিভিউ পিটিশ্যন সেই বেঞ্চলৈ যাব লাগিব, প্ৰথমতে সেই বেঞ্চলৈ যাব লাগিব, সেইকেইজন জাজৰ ওচৰলৈ যাব ৰিভিউ পিটিশ্যন, ৰিভিউ পিটিশ্যন সেইকেইজন জাজৰ ওচৰলৈ যাব। অৰ্থাৎ কালি কোনে জাজমেণ্ট দিছিলে, পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে, দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে। আৰু 30 দিনৰ ভিতৰত যদি মতিউৰ ৰহমানে ৰিভিউ পিটিশ্যন দাখিল কৰে উচ্চতম ন্যায়ালয়ত, উদাহৰণস্বৰূপে 17 অক্টোবৰত ৰায় প্ৰদান কৰা হৈছিল, যদি নৱেম্বৰৰ 10 তাৰিখে বা নৱেম্বৰৰ 15 তাৰিখে বা 12 তাৰিখে সন্মিলিত মহাসংঘই ৰিভিউ পিটিশ্যন উচ্চতম ন্যায়ালয়ত দাখিল কৰে, তেতিয়া দেশৰ মুখ্য ন্যায়াধীশ তেতিয়া নাথাকিব, কাৰণ নৱেম্বৰৰ 10 তাৰিখে দেশৰ মুখ্য ন্যায়াধীশে অৱসৰ গ্ৰহণ কৰিব। তেনেস্থলত আন এগৰাকী জাজে তেওঁক ৰিপ্লেচ কৰিব। গতিকে কিন্তু প্ৰথম ৰিভিউ পিটিশ্যনখন প্ৰথমতে সেই কেইগৰাকী জাজৰ ওচৰলৈ যাব লাগিব, আৰু তেওঁলোকে যদি ভাবে সমগ্ৰ বিষয়টোক লাৰ্জাৰ বেঞ্চলৈ প্ৰেৰণ কৰিব লাগে, অৰ্থাৎ 7 জনীয়া বা 13 জনীয়া বা 11 জনীয়া সাংবিধানিক পীঠলৈ প্ৰেৰণ কৰিব লাগে, তেতিয়া সেই বিষয়টো সাংবিধানিক পীঠলৈ যাব, সেই বিষয়টো সাংবিধানিক পীঠলৈ যাব। কিন্তু মই পুনৰ কৈছোঁ, শুনানি ৰিহিয়াৰ নকৰে উচ্চতম ন্যায়ালয়ে। যদি ৰিভিউ পিটিশ্যন পেলোৱা হয়, পুনৰ সমগ্ৰ প্ৰক্ৰিয়াটো শূন্যৰ পৰা, স্কোৱাৰ ওৱানৰ পৰা আৰম্ভ নকৰে উচ্চতম ন্যায়ালয়ে। ৰিহিয়াৰ নকৰে, পুনৰ শুনানি নলয়। আছুৰ স্থিতি বা অসম চৰকাৰৰ স্থিতি বা কেন্দ্ৰীয় চৰকাৰৰ স্থিতি সন্দৰ্ভত পুনৰ এফিডেফিট নিবিচাৰে উচ্চতম ন্যায়ালয়ে যদিহে ৰিভিউ পিটিশ্যন দাখিল কৰা হয় আৰু সেইখন উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰে। য'ত এৰৰ দেখা পোৱা গৈছে বা গোচৰীয় পক্ষই য'ত অসন্তুষ্টি প্ৰকাশ কৰিছে, সেই অসন্তুষ্টিবোৰৰ সন্দৰ্ভতহে এক সিদ্ধান্তত উপনীত হোৱাৰ প্ৰয়াস কৰে উচ্চতম ন্যায়ালয়ে ৰিভিউ পিটিশ্যনৰ বেলিকা। 1971 চন যিহেতু ইতিমধ্যে অসমত ভিত্তিবৰ্ষ হ'ব বুলি উচ্চতম ন্যায়ালয়ে কৈছে, 4:1 জাজমেণ্টৰ যোগেদি কৈছে, গতিকে অনাগত সময়ত যদিহে গোচৰীয় পক্ষই ৰিভিউ পিটিশ্যন দাখিল কৰে, তেতিয়া উচ্চতম ন্যায়ালয়ে সেই পিটিশ্যনৰ সন্দৰ্ভত কি সিদ্ধান্ত গ্ৰহণ কৰিব, সেয়া লক্ষণীয় হ'ব। কিন্তু ইতিমধ্যে কুচকাৱাজ আৰম্ভ কৰিছে অসম সন্মিলিত মহাসংঘই ৰিভিউ পিটিশ্যন দাখিল কৰিবলৈ। বিভিন্ন বিষয়, বিভিন্ন প্ৰসংগ উত্থাপন হৈছে। আজি 7:50 আমাৰ সম্পাদক পৰাগমন এডিটৰ প্ৰাইম ডিবেট, আৰু প্ৰাইম ডিবেটত সকলো বিষয়ে আলোচনা হ'ব, বিভিন্ন প্ৰাসংগিক বিষয় আলোচিত হৈছে। কালিৰ পৰা আমি এই সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে লৈ আলোচনা কৰি আছিলোঁ। বিভিন্ন বিষয়, উদাহৰণস্বৰূপে 1971 চনক উচ্চতম ন্যায়ালয়ে মোহৰ মাৰিলে, অনুপ্ৰৱেশকাৰীৰ প্ৰতি এক মানৱীয় দৃষ্টিভংগী উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰিলে, কিন্তু বিদেশী বুজা লোৱা অসমীয়াই কেতিয়া সাংবিধানিক সুৰক্ষা কবচ লাভ কৰিব, এই বিষয়টোৰ সন্দৰ্ভত কিন্তু উচ্চতম ন্যায়ালয়ে বিগত সময়ত নিমাত হৈ থকা পৰিলক্ষিত হৈছে বুলি বিভিন্নজনে ক'ব খোজে। CAA সন্দৰ্ভত যি শুনানি, সেই শুনানি এতিয়ালৈকে অনুষ্ঠিত হোৱা নাই। CAA প্ৰত্যাহ্বান জনাই বহুতে উচ্চতম ন্যায়ালয়ত গোচৰ তৰি থৈছিল। তাৰ সমান্তৰালকৈ ILP সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত গোচৰ তৰি থোৱা আছে, বছৰ পাৰ হৈ গৈছে, কিন্তু এই গোচৰসমূহৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে এতিয়ালৈকে শুনানি গ্ৰহণ কৰা নাই। তাৰ সমান্তৰালকৈ অনুপ্ৰৱেশে অসমৰ ভাষা সংস্কৃতি যে বিনষ্ট কৰিছে, সেই ধৰণেও নাভাবে উচ্চতম ন্যায়ালয়ে। ফ্ৰেটাৰ্নিটিৰ কথা কৈছে জাষ্টিছ সূৰ্যকান্তে, এটা সম্প্ৰদায় উপস্থিত থকাৰ কাৰণে আন এটা সম্প্ৰদায়ৰ জীৱনশৈলীত যে সেই উপস্থিত থকা সম্প্ৰদায়টোৱে, বাহিৰৰ পৰা অহা সম্প্ৰদায়টোৱে প্ৰভাৱ বিস্তাৰ কৰিব, সেই কথা উচ্চতম ন্যায়ালয়ে মানি নলয়। অসমত চাবলৈ গ'লে মুছলমান বাংলাদেশীৰ কাৰণে 1971 চন ভিত্তিবৰ্ষ, হিন্দু বাংলাদেশীৰ কাৰণে 2014। প্ৰাসংগিক প্ৰশ্নটো হৈছে, ভিত্তিবৰ্ষৰ প্ৰাকচক্ৰত দিশহাৰা নেকি অসমীয়া? বিদেশীৰ বুজা অসমীয়াৰ ওপৰত জাপি দিয়াৰ বিনিময়ত অসমীয়াই কিন্তু সাংবিধানিক সুৰক্ষা কবচ লাভ কৰা নাই, এইটো কিন্তু এটা প্ৰাসংগিক আজিৰ তাৰিখত প্ৰশ্ন। গতিকে পৰ্যালোচনা আবেদনখন যদি মহাসংঘই দাখিল কৰে, সেই বিষয়বোৰ উত্থাপিত হোৱাৰ অৱকাশ আছে। অসম চুক্তি বাহাল থাকিলে আংশিকভাৱে 1971 চনে বৈধতা লাভ কৰিলে, 1971 চনে বৈধতা লাভ কৰাৰ কাৰণে আজমল, বদৰুদ্দিন আজমলৰ পাৰ্টি AIUDF আৰু আছুৱে
একেলগে নহলেও পৃথকে পৃথকে আনন্দ উল্লাস করা পরিলক্ষিত হয়েছে। কোনোবাই মিঠাই খাইছে, কোনোবাই শহীদক শ্রদ্ধাঞ্জলি জানাইছে। মতিউর রহমানে কব খোঁজে যিসকলে 1951 চনের ভিত্তিত বিদেশী বিতরণ করিবৰ কারণে নিজের প্রাণের আহুতি দিলে সেই সকলের ওসরত ক্ষমা খুয়ার খোঁজার পরিবর্তে আসুয়ে সেই সকলক সকলের সম্মুখত চাকি জ্বলাইছে। তেওঁৰ মতে ই এক অদ্ভুত পরিঘটনা। যি কি নহক, আপনাদের কি ভাবে উচ্চতম ন্যায়ালয়ের এক রায় আর উচ্চতম ন্যায়ালয়ের সেই রায় সকলের কারণে বাইন্ডিং, সেই রায় আমি সকলে মানি লব লাগিব। মানি লওয়াটো আমার কারণে বাধ্যতামূলক, মানি লওয়ার বাদে অন্য গত্যন্তর আমার নাই। কিন্তু রিভিউ পিটিশন পেলার এক ব্যবস্থা আছে, অনুচ্ছেদ 137 সংবিধান অনুচ্ছেদ 137 সেই ক্ষমতা আমার প্রদান করেছে। গতি রিভিউ পিটিশন যদি পেলায় সমগ্র বিষয়টি কেনেদরে আগবাড়ায় লক্ষণীয় হব। প্রিয় দর্শক, এই বিশ্লেষণ আগবাড়ালো, আপনার মন্তব্য কি আমাক জনাওক। পুনের কৈছো, উচ্চতম ন্যায়ালয়ের সেই রায় সকলের কারণে বাধ্যতামূলক, সকলের কারণে বাইন্ডিং, মানিবই লাগবে, নমনার গত্যন্তর নাই। কিন্তু রিভিউ পিটিশন গুচরীয় পক্ষই বা আন এগ্রিভ পার্টিয়ে পেলার কিন্তু অধিকার আছে। আপনার মন্তব্য কি, মতামত কি আমাক জানাব। যদি হে মহাসংঘয় পুনের উচ্চতম ন্যায়ালয়ের কাষ চাপে, সেই পদক্ষেপের প্রতিটি ঘটনার সবিশেষ আমি জানাই যাম, বাতরি জানাই যাম, বাতরি আনের বাতরি জানাই যাম, বিশ্লেষণ করে যাম। বিশ্লেষণ কেনে পালে জানাব, আমার ইউটিউব চ্যানেল আর ফেসবুকত প্রবেশ করে মন্তব্য করব কমেন্ট বক্সত। তার সমান্তরালক দেশ বিশ্ব রাজ্যের সকল বা বাতরির কারণে চাই থাকবে নিউজ18।